নমস্কাৰ চাৰ্বাদাসকল ৰাজ্যৰ শিক্ষামন্ত্ৰীয়ে শিক্ষক কৰ্মচাৰীসকলক দিছে কঠোৰ সকিয়নি হয় চাৰ্বাদাসকল ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীসকলে প্ৰধান শিক্ষকৰ পথ সৃষ্টিৰ দাবীৰে যি আন্দোলন কৰি আছে তাৰ মাজতে শিক্ষামন্ত্ৰীয়ে এটা কঠোৰ মন্তব্য আগবঢ়াইছে শিক্ষামন্ত্ৰীয়ে কৈছে যে ৰাজ্যৰ শিক্ষা ব্যৱস্থাত চৰকাৰে প্ৰয়োগ কৰা ডিজিটেল সেৱা শিক্ষক সমাজে বিৰোধিতা কৰাটো অপৰাধেই নহয় ই অন্যায়ো শিক্ষামন্ত্ৰীগৰাকীৰ স্পষ্ট মন্তব্য শিক্ষাত্ৰীক পনবন্দী কৰি আন্দোলন কৰিব নোৱাৰিব শিক্ষকে সকলো শিক্ষকে সহযোগ কৰিব লাগিব ডিজিটেল ব্যৱস্থাত শিক্ষা সেতু এপত শিক্ষকক সহযোগ কৰিবলৈও আজি শিক্ষামন্ত্ৰীগৰাকীয়ে এক প্ৰকাৰৰ নিৰ্দেশ প্ৰদান কৰে মন কৰিবলগীয়া যে শিক্ষা বিভাগে মুকলি কৰা শিক্ষা সেতু এপত বিদ্যালয়ৰ লগতে শিক্ষকসকলৰ সকলো তথ্য আপলোড কৰাটো বাঞ্ছনীয় বুলি শেহতীয়াকৈ শিক্ষা বিভাগে নিৰ্দেশনা জাৰি কৰিছিল শিক্ষা বিভাগৰ এই নিৰ্দেশৰ বিপৰীতে প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ মুকলি কৰাৰ দাবীৰে প্ৰাথমিক শিক্ষক সন্মিলিনীয়ে শিক্ষা সেতু এপৰ মুকলিকৈ বিৰোধিতা কৰাই নহয় এই এপত কোনো ধৰণৰ তথ্য আপলোড নকৰাৰো সিদ্ধান্ত লৈছে বিষয়টোক লৈ সৃষ্টি হোৱা বিতৰ্কৰ মাজতে শিক্ষামন্ত্ৰীগৰাকীয়ে আন্দোলনকাৰী শিক্ষকসকলক সকিয়নি প্ৰদান কৰি কয় যে শিক্ষাৰ্থ্ৰীক পনবন্দী কৰি কোনো ধৰণৰ আন্দোলন কৰিব নোৱাৰিব শিক্ষকে শিক্ষামন্ত্ৰীগৰাকীয়ে এই মন্তব্য প্ৰকাশ কৰাৰ লগতে অসমীয়া মাধ্যমৰ বিদ্যালয়ত তেওঁৰ নলক ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰি থকাৰ কথা উল্লেখ কৰে এনে বিদ্যালয়সমূহে ছাত্ৰ ছাত্ৰীৰ তথ্য যোগান ধৰিছে যদিও শিক্ষকসকলে তেওঁলোকৰ তথ্য কিয় দিব বিচৰা নাই তাক লৈ প্ৰশ্ন তোলে শিক্ষামন্ত্ৰীগৰাকীয়ে ছাত্ৰ ছাত্ৰীক প্ৰাণবন্দী কৰি গুৰুতৰ অপৰাধ কৰা শিক্ষকসকলৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব বুলিও মন্তব্য কৰে গতিকে ছাৰ্বদীাসকল এয়া নিশ্চয় আমাৰ ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ আশা ৰাখিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক এটা শ্বেয়াৰ ৰাখিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু নতুনকৈ অহা ছাৰ্ভাসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব